2020 21 বৰ্ষৰ চৰকাৰী বিভিন্ন ধৰণৰ পাঠ্যক্ৰমৰ ফৰ্ম আহিছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ পৰাই ছাত্ৰ-ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। ছাত্ৰ-ছাত্ৰীৰ বাবে গুড নিউজ হ'ল, ছাত্ৰ-ছাত্ৰীয়ে বিনামূলীয়াকৈ ফৰ্ম ফিল আপ কৰিব পাৰিব। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। ইয়াত জেনেৰেল OBC MOBC SC ST কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব বিনামূলীয়াকৈ। আপোনালোকক কম সময়ৰ ভিতৰতে গোটেই তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। নার্সৰ ফর্ম আছে, বি ফার্ম, BSc MLT আৰু বিভিন্ন ধৰণৰ কোর্সৰ ফর্ম আছে। চৰকাৰী কোর্স হয়, কম খৰচতে আপোনালোকে পঢ়িব পাৰিব। ইয়াতে চাইলক, ইয়াত কৈছে যে ৰিজনেল ইনষ্টিটিউট অফ পেৰামেডিকেল এণ্ড নার্সিং সায়েন্সেস, এইটো আছে আইজলত, তাতে পঢ়িব লাগিব। ইয়াতে আপোনালোকৰ পঢ়িব লাগিব ৰিজনেল ইনষ্টিটিউট অফ পেৰামেডিকেল এণ্ড নার্সিং সায়েন্সেস, ইয়াতে আপোনালোকৰ পঢ়িব লাগিব ডিগ্ৰী কোর্সৰ ফর্ম আছে। এক নম্বৰ যিটো কোর্স, সেই কোর্সৰ নাম হ'ল বি ফার্ম। বি ফার্ম কোর্সৰ সময়সীমা হ'ব 4 বছৰ। ইয়াতে উল্লেখ কৰিছে যে 4 বছৰ পঢ়িব লাগিব বি ফার্ম কোর্স। টোটেল সিট আছে 3টা। যদি আপুনি বি ফার্ম কোর্সৰ ফর্ম ফিল আপ কৰিব বিচাৰিছে, 12 পাছ মানে HS পাছ হ'ব লাগিব সায়েন্সৰ পৰা, লগতে 50% থাকিব লাগিব PCB বা PCMত 50 থাকিব লাগিব পাৰ্চেণ্ট, ইয়াতে উল্লেখ কৰিছে। আৰু কৈছে যে যিসকল কেণ্ডিডেট ডিপ্লোমা ইন ফাৰ্মাচি মানে ডিফাৰ্ম পাছ হৈছে, সেইসকল কেণ্ডিডেট যদি ফৰ্ম ফিল আপ কৰিব বিচাৰিছে 50% লাগিব, ইয়াত উল্লেখ কৰিছে। আৰু যিসকল কেণ্ডিডেট SC ST OBC হয়, সেইসকল কেণ্ডিডেটৰ 5% ৰিলেক্সেশ্যন আছে, ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াত কৈছে যে আবেদন কৰা প্ৰাৰ্থী অৰ্থাৎ যিসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব, বয়স হ'ব লাগিব 17ৰ পৰা 24ৰ ভিতৰত হ'ব লাগিব। আৰু যিসকল কেণ্ডিডেট SC ST OBC হয়, সেইসকল কেণ্ডিডেটৰ 3 বছৰ ৰিলেক্সেশ্যন আছে, ইয়াতে উল্লেখ কৰিছে। 2 নম্বৰ যিটো কোৰ্চ, সেই কোৰ্চৰ নাম হ'ল BSc নাৰ্ছিং। BSc নাৰ্ছিং কোৰ্চৰ সময়সীমা 4 বছৰ। BSc নাৰ্ছিং 4 বছৰ পঢ়িব লাগিব। টোটেল ছিট আছে 3টা। BSc নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ 12 পাছ হ'ব লাগিব, অৰ্থাৎ HS পাছ হ'ব লাগিব ছায়েন্সৰ পৰা, লগতে 50% থাকিব লাগিব PCB মানে ফিজিক্স, কেমেষ্ট্ৰি এণ্ড বায়'লজিত 50% থাকিব লাগিব, লগতে ইংলিছ ছাবজেক্ট থাকিব লাগিব, ইয়াত উল্লেখ কৰিছে। আৰু যিসকল কেণ্ডিডেট SC ST OBC হয়, এইসকল কেণ্ডিডেটৰ 5% ৰিলেক্সেশ্যন আছে, মানে 45% হ'লে ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াত কৈছে যে বয়স হ'ব লাগিব 17 বা 24ৰ ভিতৰত হ'ব লাগিব, ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে কৈছে যে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসামৰ কেণ্ডিডেট হ'ব লাগিব, অসমৰ বাসিন্দা হ'ব লাগিব, ইয়াত উল্লেখ কৰিছে। 3 নম্বৰ যিটো কোৰ্চ, সেই কোৰ্চৰ নাম হ'ল BSc MLT। BSc MLT কোৰ্চৰ সময়সীমা 4 বছৰ। টোটেল 3টা ছিট আছে। 12 পাছ হ'ব লাগিব ছায়েন্সৰ পৰা, লগতে 50% PCB থাকিব লাগিব, লগতে ইংলিছ ছাবজেক্ট থাকিব লাগিব, লগতে কৈছে যে SC ST OBC কেণ্ডিডেটৰ 45% হ'লে ফৰ্ম ফিল আপ কৰিব পাৰিব, 5% ৰিলেক্সেশ্যন আছে। 4 নম্বৰ যিটো কোৰ্চ, সেই কোৰ্চৰ নাম হ'ল BSc RIT। 4 বছৰ কোৰ্চৰ সময়সীমা 3টা ছিট আছে। 12 পাছ হ'ব লাগিব ছায়েন্সৰ পৰা, লগতে 50% PCB থাকিব লাগিব, লগতে জনাই দিছে যে SC ST OBC কেণ্ডিডেটৰ 5% ৰিলেক্সেশ্যন আছে। 5 নম্বৰ যিটো কোৰ্চ, সেই কোৰ্চৰ নাম হ'ল BSc অপ্টমেট্ৰি। কোৰ্চৰ সময়সীমা 4 বছৰ। 3টা ছিট আছে। 12 পাছ হ'ব লাগিব ছায়েন্সৰ পৰা, লগতে 50% PCB থাকিব লাগিব, ইয়াত উল্লেখ কৰিছে। তাৰপিছত কৈছে যে আপোনালোকৰ কি কি তথ্য থাকিব লাগিব ফৰ্মত, আপোনালোকৰ এইখিনি তথ্য থাকিব লাগিব, ইয়াতে চাই লওক। তাৰপিছত জনাম ফৰ্ম ক'ত পাব, ক'ত জমা দিব লাগিব, এইখিনি তথ্য এই ভিডিঅ'ত জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। যেতিয়া ফৰ্ম ফিল আপ কৰিব তেতিয়া আপোনালোকৰ ইয়াতে এইখিনি তথ্য থাকিব লাগিব। কেণ্ডিডেটৰ নাম ব্লক লেটাৰত থাকিব লাগিব, ফাদাৰ্ছ নেম, মাকৰ নাম, ডেট অফ বাৰ্থ, তাৰপিছত জন্মৰ বয়স, আপোনালোকৰ 2020-31 ডিচেম্বৰৰ ভিতৰত যিটো বয়স হ'ব সেই বয়স থাকিব লাগিব, পাৰ্মানেণ্ট এড্ৰেছ লিখিব লাগিব, তাৰপিছত মাৰ্কছ অপটেইন, আপুনি কিমান পাইছে HSত এক্সামত সেই মাৰ্কছ উল্লেখ কৰিব লাগিব, তাৰপিছত কেটেগৰী যদি SC ST OBC হয় কেটেগৰী উল্লেখ কৰিব লাগিব, এড্ৰেছ ফৰ কমিউনিকেশ্যন মানে যোগাযোগৰ ঠিকনা লিখিব দিছে, তাৰপিছত ফোন নম্বৰ, তাৰপিছত পাৰ্চন ইয়াতে উল্লেখ কৰিব দিছে, PCB বা PCM কিমান হয় সেইখিনি লিখিব লাগিব, তাৰপিছত কৈছে যে ডিটেইলছ দিব লাগিব, HS 12 পাছ হৈছে ছায়েন্সৰ পৰা, সেই ডিটেইলছ দিব লাগিব, মাৰ্কছ চেকৰ কিমান পাইছে সেইখিনি তথ্য দিব লাগিব ফৰ্ম ফিল আপত। তাৰপিছত ইয়াতে কৈছে যে ফৰ্মৰ লগত কি কি ডকুমেণ্টছ লাগিব, PRC লাগিব, এড্ৰেছ প্ৰুফ লাগিব, তাৰপিছত মাৰ্কশ্বীট, চাৰ্টিফিকেট, মেট্ৰিক পাছ বা CBSE বৰ্ডৰ যদি পাছ হৈছে
मेट्रिक पास टूवेल्व पास यही डकुमेंट्स आपनलोगर दिब लगे तार पिछत कैसे जे एडमिट कार्ड तार पिछत रिसेंट पासपोर्ट साइज फोटो ये विखिन तथ्य आपनलोगर दिब लगे तार पिछत इयाते कैसे जे जी होकल कैंडिडेटर कास्ट सर्टिफिकेट आसे कास्ट सर्टिफिकेट दिब लगे इतना जानी लग फर्म फिल आप कर कोड जमा दी लगे तार पिछत जानम जे फर्म कोड पा इते चाह इत कैसे जे फर्म फिल आप कर इनवेलप भराब लगे भरा तार पिछत कोर्स नाम उल्लेख कर लगे जो यू कोर्स एप्लाई करार पिछत काम लगे फर्म फिल आप कर डकुमेंट्स एटेस्टेड कर लगे ये जी मैं डकुमेंट्स नाम कैसा ये एटेस्टेड कर फर्म गाँथ तार पिछत इनवेलप जी आम खाम कौ खाम भराब भरा तार पिछत लिख लगे जो कि कोर्स अपनी फर्म फिल आप कर उल्लेख थे उल्लेख कर तार पिछत इते कैसे जो এইখিনি কাম করি গুৱাহাটীত যাব লাগিব বাই পোষ্ট যাই জমা দিলে নহব ইয়াতে উল্লেখ আছে উল্লেখ কৰিছে গুৱাহাটী যাব লাগিব আপোনালোকৰ ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্বন আসাম ছিক্স মাইল খানাপাৰা গুৱাহাটী 22 এই এড্ৰেছত যাই ছেকেণ্ড ফ্ল'ৰত যাব লাগিব ৰুম নম্বৰ 5ত যাব লাগিব যাই ড্ৰপ বক্স পাব তাতে জমা দিব লাগিব ইয়াতে কৈছে যে অক্টোবৰ মাহৰ 7 তাৰিখৰ আগতেই জমা দিব দিছে इतना जानी लग एप्लिकेशन फर्म एप्लिकेशन फर्म आपनलोगे वेबसाइट विजिट हुई थको इतना जस्ट नोटिस दिसे बट फर्म इतने फर्मेट दिया ना कि आपनलोगे काम करक वीडियो डिस्क्रिप्शन लिंक पा लिंक क्लिक कर नोटिफिकेशन तो एबार भल लगते ऑफिशियल वेबसाइट विजिट हम ताते फर्म जो अपडेट आए आपनलोक जने दिया हम नोटिफिकेशन कोनोधरणर फर्म फर्मेट दिया ना बा एक्सट्रा कोनोधरणर फर्म दिया ना আপোনালোকে কাম কৰক এই ভিডিও ডেসক্রিপশনত লিংক পাব হে লিংকত ক্লিক কৰি অফিচিয়েল ওয়েবসাইটত ভিজিট হ'ব বা নোটিফিকেশনটো চেক কৰিব আপোনালোকে গুটে তথ্য জানিব পাৰিব ভিডিও ডেসক্রিপশনত লিংক দিছো এতিয়াই চেক কৰক যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব